বৰষুণৰ ফলত বাক্সা জিলাৰ শালবাৰী মহকুমাৰ অন্তৰ্গত পাটলা বৰফেনা গাঁৱৰ মাজতে অৱস্থিত ৰাখল মধ্য ইংৰাজী বিদ্যালয়ৰ ওচৰতে বৰষুণৰ পৰিমাণ বাঢ়ি যোৱাৰ ফলত পানী বৃদ্ধি পায় আৰু তাৰ ফলত ৰাস্তাটো ছিঙি যায়, যাৰ ফলত ৰাখল মধ্য ইংৰাজী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল স্কুললৈ অহাত ব্যাঘাত জন্মিছে। আমি ইয়াৰ বাবে চৰকাৰক অনুৰোধ জনাইছোঁ অতি সোনকালে যেন ছাত্ৰ ছাত্ৰীসকলে স্কুলত অহাৰ কাৰণে সুবিধা কৰি দিয়ে। আৰু এই ৰাস্তাটোৰ ওচৰতে আছে আমাৰ আনন্দ বজাৰখন, আৰু আনন্দ বজাৰলৈকে যাতায়াতৰ ব্যৱস্থা বিচ্ছিন্ন হৈ গৈছে। গতিকে অতি শীঘ্ৰে যাতায়াতৰ ব্যৱস্থা কৰি দিলে ৰাইজৰ উপকৃত হ'ব। এইটো ৰাস্তাৰে এইফালে 20-25খন গাঁৱৰ মানুহে আমাৰ আনন্দ বজাৰলৈ অহা যোৱা কৰে, আৰু আনন্দ বজাৰখনেই হ'ল মূল ব্যৱসায়ৰ উৎস। এতিয়া এই ৰাস্তাটো বিচ্ছিন্ন হৈ যোৱাৰ ফলত যোগাযোগৰ যিটো বজাৰলৈ অহা যোগাযোগৰ ব্যৱস্থা সেইটো একেবাৰে নাইকিয়া হৈ গৈছে। নিশ্চয় অসুবিধা হৈছে। এইফালে কেঁচা সামগ্ৰী হ'লে শাক চব্জি বিক্ৰী কৰাটোৱে মূল উৎস, আৰু আজি এই ৰাস্তাটো ছিঙি যোৱাৰ ফলত বহুত গৃহস্থই শাক পাচলি বিক্ৰী কৰিবলৈ আনিছিল যদিও তেওঁলোকে ঘৰলৈ উভতাই নিবলগা হৈছে। এই ৰাস্তাটো আনন্দ বজাৰৰ পৰা শান্তি বজাৰলৈকে গৈছে, আৰু শান্তি বজাৰ হৈতো মানাছলৈকে যাব পাৰি। এইটো আজি ৰাতি নেৰানেপেৰা বৰষুণৰ ফলত গোটেই এই অঞ্চলৰ উত্তৰাঞ্চলৰ পানীবিলাক এই ৰাস্তাৰে মানে উপৰি পেলাই আজি এই মানে আমাৰ ৰাস্তাৰে ছিঙি পেলাইছে। গতিকে এনেকৈ যোৱা বছৰো ছিগিছিল, গতিকে ৰাইজৰ সহযোগত ৰাইজে নিজৰ দান বৰঙণিৰে পইচা উঠাই এইখিনি বান্ধিছিল আৰু এটা শাকৰ ব্যৱস্থাও কৰিছিল। কিন্তু এইবাৰো গোটেই মাহজোৰা বৰষুণৰ ফলত বৰষুণে বিভিন্ন মানে বহুত পানী ভৰাই পেলোৱাত আমাৰ এই ৰাস্তাটো ছিঙি গ'ল। আমাৰ ৰাইজৰ যাতায়াত কৰাত বহুত অসুবিধা হৈছে। এই ৰাস্তাৰে 20-25খন গাঁৱৰ মানুহ অহা যোৱা কৰে, বিশেষকৈ সৰু সৰু ল'ৰা ছোৱালীবিলাক স্কুলত অহা যোৱা কৰাৰ কাৰণে বিশেষ আজিৰ পৰাই অসুবিধা হৈছে। গতিকে সেইফালৰ পৰা প্ৰশাসনে অতি সোনকালে এই ৰাস্তাটোৰ মেৰামতিৰ ব্যৱস্থা কৰিলে নিশ্চয় ৰাইজৰ উপকাৰ হ'ব। এই ৰাস্তাটো এতিয়া আমাৰ আনন্দ বজাৰৰ পৰা শান্তি বজাৰলৈকে, উত্তৰে শান্তি বজাৰলৈকে এইখিনি কাম কৰিব। বৰষুণৰ ফলত বাক্সা জিলাৰ শালবাৰী মহকুমাৰ অন্তৰ্গত পাটলা বৰফেনা গাঁৱৰ মাজতে অৱস্থিত ৰাখল মধ্য ইংৰাজী বিদ্যালয়ৰ ওচৰতে বৰষুণৰ পৰিমাণ বাঢ়ি যোৱাৰ ফলত পানী বৃদ্ধি পায় আৰু তাৰ ফলত ৰাস্তাটো ছিঙি যায়, যাৰ ফলত ৰাখল মধ্য ইংৰাজী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল স্কুললৈ অহাত ব্যাঘাত জন্মিছে। আমি ইয়াৰ বাবে চৰকাৰক অনুৰোধ জনাইছোঁ অতি সোনকালে যেন ছাত্ৰ ছাত্ৰীসকলে স্কুলত অহাৰ কাৰণে সুবিধা কৰি দিয়ে। আৰু এই ৰাস্তাটোৰ ওচৰতে আছে আমাৰ আনন্দ বজাৰখন, আৰু আনন্দ বজাৰলৈকে যাতায়াতৰ ব্যৱস্থা বিচ্ছিন্ন হৈ গৈছে। গতিকে অতি শীঘ্ৰে যাতায়াতৰ ব্যৱস্থা কৰি দিলে ৰাইজৰ উপকৃত হ'ব। এইটো ৰাস্তাৰে এইফালে 20-25খন গাঁৱৰ মানুহে আমাৰ আনন্দ বজাৰলৈ অহা যোৱা কৰে, আৰু আনন্দ বজাৰখনেই হ'ল মূল ব্যৱসায়ৰ উৎস। এতিয়া এই ৰাস্তাটো বিচ্ছিন্ন হৈ যোৱাৰ ফলত যোগাযোগৰ যিটো বজাৰলৈ অহা যোগাযোগৰ ব্যৱস্থা সেইটো একেবাৰে নাইকিয়া হৈ গৈছে। নিশ্চয় অসুবিধা হৈছে। এইফালে কেঁচা সামগ্ৰী হ'লে শাক চব্জি বিক্ৰী কৰাটোৱে মূল উৎস, আৰু আজি এই ৰাস্তাটো ছিঙি যোৱাৰ ফলত বহুত গৃহস্থই শাক পাচলি বিক্ৰী কৰিবলৈ আনিছিল যদিও তেওঁলোকে ঘৰলৈ উভতাই নিবলগা হৈছে। এই ৰাস্তাটো আনন্দ বজাৰৰ পৰা শান্তি বজাৰলৈকে গৈছে, আৰু শান্তি বজাৰ হৈতো মানাছলৈকে যাব পাৰি। এইটো আজি ৰাতি নেৰানেপেৰা বৰষুণৰ ফলত গোটেই এই অঞ্চলৰ উত্তৰাঞ্চলৰ পানীবিলাক এই ৰাস্তাৰে মানে উপৰি পেলাই আজি এই মানে আমাৰ ৰাস্তাটো ছিঙি পেলাইছে। গতিকে এনেকৈ যোৱা বছৰো ছিগিছিল, গতিকে ৰাইজৰ সহযোগত ৰাইজে নিজৰ দান বৰঙণিৰে পইচা উঠাই এইখিনি বান্ধিছিল আৰু এটা শাকৰ ব্যৱস্থাও কৰিছিল। কিন্তু এইবাৰো গোটেই মাহজোৰা বৰষুণৰ ফলত
বৰষুণে বিভিন্ন মানে বহুত পানী ভৰাই পেলোৱাত আমাৰ এই ৰাস্তাটো ছিঙি গ'ল। আমাৰ ৰাইজৰ যাতায়াত কৰাত বহুত অসুবিধা হৈছে। সেই ৰাস্তাৰে 20-25খন গাঁৱৰ মানুহ অহা যোৱা কৰে, বিশেষকৈ সৰু সৰু ল'ৰা ছোৱালীবিলাক স্কুলত অহা যোৱা কৰাৰ কাৰণে বিশেষ আজিৰ পৰাই অসুবিধা হৈছে। গতিকে সেইফালৰ পৰা প্ৰশাসনে অতি সোনকালে এই ৰাস্তাটোৰ মেৰামতি ব্যৱস্থা কৰিলে নিশ্চয় ৰাইজৰ উপকাৰ হ'ব। এই ৰাস্তাটো যে আমাৰ আনন্দ বজাৰৰ পৰা শান্তি বজাৰলৈকে, উত্তৰে শান্তি বজাৰলৈকে এইখিনি কাম কৰিব বাকী।